শেহতীয়াকৈ নিউয়ৰ্ক চলচ্চিত্ৰ সমালোচক চক্ৰত এছ এছ ৰাজমল্লীয়ে তেওঁৰ ছবি আৰ আৰৰ বাবে শীৰ্ষ পুৰস্কাৰ আৰু শ্ৰেষ্ঠ পৰিচালক বঁটা লাভ কৰিছে। বঁটাসমূহৰ ছবি আৰু ভিডিঅ'সমূহ আৰ আৰ আৰৰ অফিচিয়েল টুইটাৰ হেণ্ডেলে শ্বেয়াৰ কৰিছে। ছবি নিৰ্মাতা বঁটা প্ৰদানৰ বাবে পৰিয়াল অভিনেতা অভিনেত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছে। তেওঁ লগতে কয় যে আপোনাৰ পৰা বঁটা লাভ কৰাটো এক বৃহৎ সন্মান। আপুনি মোৰ সমগ্ৰ অভিনেতা অভিনেত্ৰী আৰু দলটোক সন্মান জনাইছে আৰু লগতে বহুতো লোকক ভাৰতৰ দক্ষিণৰ এখন সৰু ছবিৰ প্ৰতি লক্ষ্য ৰাখিবলৈ বাধ্য কৰাইছে। তেওঁ লগতে কয় আৰ আৰ আৰৰ সৈতে মই পশ্চিমা দেশসমূহতো এক ধৰণৰ অভ্যৰ্থনা দেখিলোঁ। তেওঁলোকেও ভাৰতীয়সকলৰ দৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু বহুতে ছবিখন থিয়েটাৰত চোৱাৰ কথা উল্লেখ কৰিছে। নিউজ ডেস্ক, আৰআৰআৰ নিউজ।